স্বাগতম জনাইছোঁ। আজি আমাৰ যাত্ৰা ডিব্ৰুগড়ৰ পৰা পশ্চিমবংগৰ ৰাজধানী কলকাতা অভিমুখে। এতিয়া আমি ভিক্টোৰিয়া মেমৰিয়েল সংগ্ৰহালয় অভিমুখে আগবাঢ়িছোঁ। এই মিউজিয়ামটো 1906 চনৰ পৰা 1921 চনৰ ভিতৰত নিৰ্মাণ কৰা হৈছিল আৰু কুইন ভিক্টোৰিয়া নামেৰে নামকৰণ কৰা হৈছিল। এইখনেই হৈছে কলকাতা বিখ্যাত হাওৰা ব্ৰীজ আৰু এই ব্ৰীজখন 1943 চনত নিৰ্মাণ কৰা হৈছিল। এয়া হৈছে কলকাতাৰ দক্ষিণেশ্বৰ কালী মন্দিৰ, যিটো 1855 চনত নিৰ্মাণ কৰা হৈছিল। বৰ্তমান আমি যাত্ৰা কৰি আছোঁ বিদ্যাসাগৰ সেতুৰ ওপৰে। 1992 চনত এই সেতু নিৰ্মাণ কৰা হৈছিল। যিহেতু আমি পূজা বতৰত আহিছোঁ, সেয়েহে কলকাতাত পূজা উপভোগ কৰিলোঁ। মোৰ যাত্ৰা কিছু সৰু অংশ আপোনালোকৰ আগত দাঙি ধৰিলোঁ। ভিডিঅ'টো উপভোগ কৰাৰ বাবে প্ৰাগজ্যোতিষপুৰ এণ্টাৰটেইনমেণ্ট তৰফৰ পৰা ধন্যবাদ।